আজি ওলালোঁ ওচৰৰে বৌ এজনী ঘৰলৈ, লগতে ভণ্টিজনীকো লৈ গ'লোঁ। অকলে যাবলৈ ভাল নালাগে যে। আৰু এই বৌজনীয়ে মাকক ইমান প্ৰতিপাল কৰিছে দেখিয়ে মোৰ কিবা এটা ভাল লাগি গ'ল। প্ৰত্যেকগৰাকী শাহুৱেকে বোৱাৰীকক এইদৰে প্ৰতিপাল কৰে আৰু কি লাগিছে নহয় জানো। পুতুলা ঘৰ ভনবাই যে ভনবাই বোৱাৰী থাকে, হেৰি বিলাস কাটি কাটি হব আকৌ এনেকে কাটিতে চুৰ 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 জখৰ হব নাই আৰু। আইতা আপোনাক ভগৱানে কুশলে ৰাখক। আজি ভিডিঅ'টো ইমানেই, বাই।